নমস্কাৰ, মই আপোনালোকৰ কৈ বন্ধু আমিনুৰ ৰহমান। আজিৰ এই ভিডিঅ'ত আমি কেইজনমান কবিৰ কবিতা পাঠ কৰিম। কোনো পূৰ্ব প্ৰস্তুতি নোহোৱাকৈ, কোনো ৰিহাৰ্চেল নকৰাকৈ আমি এই অনুষ্ঠান সদায় আগবঢ়োৱাৰ পৰিকল্পনা কৰিছোঁ, যাতে আমি যেতিয়াই সময় আজৰি পাওঁ আমাৰ নবীন কবিসকলক উদ্বুদ্ধ কৰিবৰ বাবে এই অনুষ্ঠান আগবঢ়াব পাৰোঁ। পাঠ কৰিছোঁ আমি প্ৰথমতে ভদ্ৰেশ্বৰ বড়োদেৱৰ কবিতা শকুন্তলা। বাংময় সময়ৰ উমাল উন্মত্ততাত উৰি ফুৰা ফুটুকি পখিলতাই প্ৰগলভ দুটি ওঠত প্ৰেমৰ আদিম পাঠ। এছাটি বতাহে কাণে কাণে কৈ যায় আৰক্ত মেঘৰ নান্দনিক প্ৰচ্ছায়াত শকুন্তলাতাই শব্দৰ বৰ্ণমালাত প্ৰেমৰ আবিৰ সানি দুষ্মন্তৰ প্ৰেয়সী শকুন্তলাতাই মোৰ বুকুৰ শিহৰণত বন পৰিং এটিয়ে কলিজা কপায়। বাহ, বৰ ধুনীয়া লিখে ভদ্ৰেশ্বৰ বড়ো ডাঙৰীয়াই। অনুজ শইকীয়াৰ কবিতা তাপলি। 28টা বসন্ত পাৰ হৈ যোৱা এটা বিধ্বস্ত শৰীৰ, যন্ত্ৰণাগ্ৰস্ত উৱলি যোৱা মন, তাপলি মাৰি মাৰি যেন পাহৰি পেলাইছে পেটৰ ভোক, বিন্ধা ৰন্ধে ৰন্ধে বিয়পিছে ভোকৰ তাণ্ডৱ। ভোকত তাপলি মৰা থল যেন নাই বিধ্বস্ত শৰীৰটোত, অৱশ হৈ পৰিছে হাতৰ আঙুলি, বিৰিঙিছে তেজ ক্ষুধা তাৰণাত নিষ্পেষিত নিপীড়িত অৱহ ভাৱনা। গীতুমণি তালুকদাৰ কবিতা বিশ্বাস। বিশ্বাস এদিনৰ নে চিৰদিনৰ, বিশ্বাস নহলে চোন নচলে জগত, বিশ্বাস জানো কিনিব পায় বজাৰত, একোটা সম্পৰ্ক গঢ়ি উঠে বিশ্বাসৰ ভেটিতে, কতজনে আকৌ বিশ্বাসঘাতকতা কৰে প্ৰতিনিতে। বিশ্বাসে মিলয় হৰি কয় গুণীজনে, বিশ্বাস দি বিশ্বাসঘাতকতা কৰাজনক কোনে পাহৰিব পাৰে। বিশ্বাসৰ ওজন ইমানেই বেছি যাৰ ভৰ সহিবলৈ টান অতি। আমি পৰৱৰ্তী কবিতা পাঠ কৰিম ৰশ্মিৰেখা হাজৰিকাৰ কবিতা কবিতাটোৰ নাম অপেক্ষা। তেখেতে স্ক্ৰীনশ্বট দিওঁতে অলপমান খেলি মেলি কৰাত আমি পঢ়াত অসুবিধা হ'ব। অপেক্ষা এইবোৰ কুল কবিতাটোৰ নাম ৰশ্মিৰেখা হাজৰিকা। এতিয়া মোৰ অস্তিত্ব পাহৰণিৰ গৰ্ভত, তুমিওতো পাহৰিলা চাগে মোক সময়ৰ সোঁতত, কিন্তু মই কেনেকৈ পাহৰিম জীৱনৰ আটাইতকৈ মধুৰ সেই নিহা মিঠাখনক। আলফুলকৈ ৰাখিছো তোমাক মোৰ স্মৃতিক, মোৰ কোমল হিয়াত তুমি আছা বহু সুখত। মোক অকলে এৰি থৈ ভবা নাছিলো এদিনৰ চিনাকিক আপোন কৰি ল'বাগৈ। তুমিতো নাজানা চাগে কেনেদৰে আছো মই জীয়াই, তোমাৰ কথা সোঁৱৰি পলে পলে কান্দে হিয়াই, আজি মই বহু আশাৰে যে তোমাৰ এই অপেক্ষাত। ইনামুল মজিদ চিপাঝাৰৰ পৰা কবিতাটো দিছে আমালে জীৱন, ভাইটি মৌচুমৰ স্মৃতিত। জীৱন এক অবিৰত অকলশৰীয়া যাত্ৰা, অন্তৰংগজনেও নাজানে জীৱনৰ ক'ত কেতিয়া অন্তিম যাত্ৰা, তথাপি আমি সকলোৱে দেখিছো মৃত্যু উপত্যকা। ললিতা দাসৰ কবিতা ধুনীয়া পৃথিৱীৰ মতলীয়া ৰাগী। এক, তোমাৰ গোলাপৰ বাগিচাৰ মই যে অভিমানী মালিনী, দুচকুৰ পাহিত আকাশ চুবৰ হেঁপাহ, মায়াবী নিহা স্বপ্ন বিভোৰ হওঁ ধুনীয়া পৃথিৱীৰ মতলীয়া ৰাগী। ধন্যবাদ কৈ বন্ধুসকল, নবীন কবিসকলক উৎসাহিত কৰিবৰ উদ্দেশ্যে আমাৰ এই অনুষ্ঠান। আপোনালোকক কেনে লাগিল জনাব, শ্বেয়াৰ কৰিব, আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট কৰিব। ধন্যবাদ কৈ বন্ধুসকল।